হততে বিরোধীয়ে ইভিএম অর্থাৎ ইলেকট্রনিক ভোটিং মেশিনক লৈ প্রশ্ন উত্থাপন করে তেওঁলোকে অভিযোগ দিয়ে ইলেকট্রনিক ভোটিং মেশিনৰ তথ্য হালসলনি কৰি বিসংগতিপূর্ণ ইভিএম ব্যবহার কৰি বিজেপিয়ে বিভিন্ন সময়ত বিজয়ী হৈ আহিছে এইবার হস্তক্ষেপ কৰিছে কিন্তু উচ্চতম ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ে ইভিএম সন্দৰ্ভত ইভিএমৰ বিতৰ্ক বা বিসংগতিৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰিব নিৰ্বাচনৰ পূৰ্বে অৰ্থাৎ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ে ভোট গ্ৰহণৰ পূৰ্বে 19 এপ্ৰিলৰ পূৰ্বে উচ্চতম ন্যায়ালয়ত শুনানি গ্ৰহণ কৰা হ'ব ইভিএমক লৈ একাধিক আবেদন দাখিল কৰা হৈছে উচ্চতম ন্যায়ালয়ত তাৰে অন্যতম এখন আবেদন দাখিল কৰা হৈছে এছ'চিয়েচন ফৰ ডেমোক্ৰেটিক ৰিফৰ্মছৰ তৰফৰ পৰা অৰ্থাৎ ADRৰ তৰফৰ পৰা আৰু ADRে বিচাৰিছে ইভিএমত ভোট প্ৰদান কৰাৰ পিছত ভিভিপেটৰ যোগেদি অৰ্থাৎ ভেৰিফাইড ভোটাৰ্ছ পেপাৰ অডিট ট্ৰেইলৰ যোগেদি যিখন শ্লিপ ওলায় যিখন কাগজ ওলায় সেই কাগজখনৰো গণনা হওক আৰু সেই কাগজখনৰ গণনা যদিও 2% হয় 2019 চনৰ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত 2% ভিভিপেটৰ কাগজৰ গণনা হয় অৰ্থাৎ প্ৰতিটো বিধানসভা সমষ্টিৰ 5টা পলিং ষ্টেচনত ভিভিপেটৰ গণনা হয় কিন্তু ADR তথা আন আন সংগঠনে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈ যায় আৰু তেওঁলোকে বিচাৰিছে 100% ভিভিপেটৰ গণনা হওক ইয়াৰ বিপৰীতে নিৰ্বাচন আয়োগে উচ্চতম ন্যায়ালয়ক জনোৱা মতে ইভিএম হৈছে এনে এক যন্ত্ৰ যিটো যন্ত্ৰৰ বিসংগতিপূৰ্ণ হ'বই নোৱাৰে যিটো যন্ত্ৰত যিসমূহ তথ্য আছে অৰ্থাৎ ভোটাৰে যাক ভোট দিছে আৰু সেই তথ্য ইভিএমত সোমাইছে সেই তথ্যক পৰিৱৰ্তন কৰিব পৰা নাযায় হেক কৰিব পৰা নাযায় বিসংগতিপূৰ্ণ নহয় আৰু তথ্যৰ পৰিৱৰ্তন কৰিব পৰা নাযায় অৰ্থাৎ টেম্পাৰ কৰিব পৰা নাযায় এই কথাই উচ্চতম ন্যায়ালয়ক অৱগত কৰিছে নিৰ্বাচন আয়োগে ইয়াৰ লগতে ভিভিপেট সন্দৰ্ভতো নিৰ্বাচন আয়োগে উচ্চতম ন্যায়ালয়ক জনাইছে ভিভিপেটৰো কোনো ৰিডিজাইনিঙৰ প্ৰয়োজন নাই 1952 চনৰ পৰা ভাৰতবৰ্ষত যি সাধাৰণ নিৰ্বাচন বা নিৰ্বাচনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু তেতিয়াৰ পৰা 2002 চনলৈকে ভাৰতবৰ্ষৰ নিৰ্বাচনসমূহত বেলট পেপাৰ ব্যৱহাৰ কৰা হৈছিল বেলট পেপাৰৰ ব্যৱহাৰৰ যোগেদি বিভিন্ন প্ৰাৰ্থীয়ে অসৎ উপায় অৱলম্বন কৰি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ ঘটনা বাঢ়িবলৈ লোৱাত ইভিএমৰ ব্যৱহাৰৰ পথ প্ৰশস্ত হ'ল ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে ইভিএম ব্যৱহাৰ কৰা হৈছিল 1982 চনত পৰীক্ষামূলকভাৱে কেৰেলাত ইলেক্ট্ৰনিক কৰ্পৰেশ্যন লিমিটেড আৰু ভাৰত ইলেক্ট্ৰিকেল লিমিটেডে ইভিএম প্ৰস্তুত কৰিছিল 1979 চনত 1988 চনত সংসদৰ মজিয়াত যেতিয়া ৰাজীৱ গান্ধী ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল তেতিয়া আইন প্ৰণয়ন কৰি অৰ্থাৎ জনপ্ৰতিনিধি আইন 1952 চনত সংশোধনী ঘটাই ইভিএমৰ যি ব্যৱহাৰ সেই ব্যৱহাৰত বৈধতা প্ৰদান কৰা হৈছিল 1998 চনত পৰীক্ষামূলকভাৱে ৰাজস্থান দিল্লী আৰু মধ্যপ্ৰদেশত ইভিএম ব্যৱহাৰ কৰা হৈছিল আৰু 2002 চনত জয়াললিতা ভাৰ্চেছ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া শীৰ্ষক গোচৰৰ উচ্চতম ন্যায়ালয়ে ইভিএমৰ ব্যৱহাৰক সাংবিধানিক আখ্যা দিছিলে 2003 চনৰ পৰা 100% সমগ্ৰ ভাৰতবৰ্ষত ইভিএম ব্যৱহাৰ কৰা হৈছিল আৰু 2009 চনত উচ্চতম ন্যায়ালয় আৰু দিল্লী উচ্চ ন্যায়ালয়ে ভিভিপেট ব্যৱহাৰৰ নিৰ্দেশ দিছিলে 2014 চনৰ পৰা ভিভিপেট ব্যৱহাৰ কৰা হৈছিল আৰু 2019 চনত পুনৰ উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ভিভিপেটৰ পৰা যিসমূহ পেপাৰ ওলায় শ্লিপ ওলায় কাগজ ওলায় সেই কাগজসমূহৰ 2% গণনাৰ প্ৰক্ৰিয়া নিৰ্বাচন আয়োগে আৰম্ভ কৰিছে এইবাৰ উচ্চতম ন্যায়ালয়ে কি নিৰ্দেশ দিয়ে ইভিএম ব্যৱহাৰ সন্দৰ্ভত ভিভিপেট ব্যৱহাৰ সন্দৰ্ভত সেয়া হ'ব লাগে